আকৌ পালোহি আমি দক্ষিণ পাত্ৰ সত্ৰ, চামগুৰি সত্ৰ চালোঁ, আউনি সত্ৰত দেখালোঁ আপোনালোকক। এই এতিয়া আমি দেখাবলৈ গৈ আছোঁ দক্ষিণ পাত্ৰ সত্ৰ। বলক যাওঁ ভিতৰলৈ সোমাই। ইয়াতো বহা আছে, থাকিব পাৰে, এইপিনে আছে, এনেকৈ আছে, চাৰিওফালে। কিমান মানুহৰ আগমন চক ভক্তবান ৰাইজৰ সত্ৰলৈ। এয়াই দক্ষিণ পাত্ৰ সত্ৰ চক। আচলতে আমি মানে ধুতি পিন্ধি আহিলোঁ, তাতে খুলি দিলোঁ, সেইকাৰণে আমি ভিতৰলৈ যাব নোৱাৰোঁ। ভিতৰত আছে প্ৰভুকেইজনে, তাৰপৰাই মই দেখাইছোঁ বাহিৰৰ পৰাই। চাওক আপোনালোকে, মই আপোনালোকক চাওক বাহিৰৰ পৰাই দেখাইছোঁ। আচলতে মই লং পেণ্ট পিন্ধি অহাৰ কাৰণে যাব পৰা নাই, মই দেখাই দিছোঁ আপোনালোকক চাওক। বন্ধুসকল, আমি দক্ষিণ পাত্ৰ সত্ৰলৈ আহিলোঁ, আহি লৈ ভিতৰত সোমালোঁ, সেৱা কৰিলোঁ। সেৱা কৰাৰ পিছত ৰাইজৰ বিহু দেখিছে নহয়, ইয়াত আছে হৰিণা, হৰিণা পহু ইয়াত থৈছে, লগতে কিনাৰতো আছে শহা পহু আছে। বলক মই আপোনালোকক দেখাই আছোঁ হৰিণা পহু, দেখিছে ওচৰলৈকে আহিছে। আচলতে কিবা খাব বিচাৰিছে, তেওঁলোকে ভাবিছে কিবা খাব দিব নেকি। হৰিণা পহু দুটা, এটা সেইটো আছে ভিতৰত, আছে আৰু এটা আছে, তিনিটা আছে আচলতে। দক্ষিণ পাত্ৰত সত্ৰত হৰিণা পহু আছে, শহা পহু আছে, দেখিছে শহা পহু। এতিয়া আমি সত্ৰৰ পৰা ওলাই গৈ ফেৰীঘাটলৈ যাম। বন্ধুসকল, মই আপোনালোকক এটা কথাই ক'ম, মই এইটো কাৰণে কোৱা নাই যে ভাবিব মই ভিউজ পাবলৈ কৈছোঁ বা ভিউজৰ কাৰণে কৈছোঁ, এইটো নহয়। যিসকলে ধৰক অহা নাই সত্ৰলৈ, মাজুলীলৈ বা এই সত্ৰকেইখনলৈ, ভিডিঅ'টো চাব এবাৰ, ভালকৈ মন দি চাব। আপুনি নহাসকলৰো আহিবলৈ ইচ্ছা জাগিব বা ভিডিঅ'টো চাই। ভিডিঅ' চাই যদি আপোনালোকে ভাল পায়, লাইক কৰিব, কমেণ্ট কৰিব। যদি কিবা থাকি গৈছে মোৰ বা কিবা মোৰ ভুল হৈছে, আপোনালোকে কমেণ্ট নিশ্চয় কমেণ্ট কৰিব, কমেণ্ট কৰি মোক ভুলটো শুধৰণি কৰিবলৈ কমেণ্টত লিখি দিব। মোৰ ভুলবোৰ দুখবিলাক আপোনালোকে যাতে
ক্ষমা কৰি দিয়ে। বৰ্তমান আমি ঘাটলৈ যাম, আজি ৰিটাৰ্ণ হ'ম, শিৱসাগৰলৈ আকৌ ঘৰলৈ গুচি যাম। এতিয়া ঘাটত গৈ ঘাটলৈ যাওঁতে দেখাই আছোঁ আপোনালোকক। কালি আহিছিলোঁ কমলাবাৰীলৈ, কমলাবাৰী ঘাটলৈ, আজি যাম অফলা ঘাটৰ পৰা নিমাতী ঘাটলৈ। সত্ৰৰ পৰা আহি ঘাটলৈ আহিলোঁ, ব্ৰহ্মপুত্ৰ অফলা ঘাট। কালি যোৱাকালি আহিছিলোঁ আমি কমলাবাৰী ঘাটেৰে, আজি অফলা ঘাটৰ পৰা নিমাতীলৈ যাম। যিমানখিনি দেখালোঁ কি পাৰিলোঁ নাজানো, ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক, গোটেই মাজুলীখন দেখাবলৈ, সত্ৰ দেখাবলৈ। তিনিখন সত্ৰ দেখালোঁ, আৰু এখন সত্ৰ থাকিলে বুলি মই শুনিছোঁ, নাজানো হয়নে কিমান মানে ক'ত আছে সেইখন মই নাজানো। আচলতে সময় নিমিলিলে, বেলেগ কথা একো নাই, সময় নিমিলাৰ কাৰণে আজি দেখাব নোৱাৰিলোঁ। নেক্সট টাইম আকৌ আহিম মাজুলীলৈ আকৌ আহিম, এবাৰ তেতিয়া দেখাম আপোনালোকক। যদি ভিডিঅ'টো ভাল লাগে চাই লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজি ইয়াতে ৰাখিছোঁ। এই ব্ৰহ্মপুত্ৰৰ ফেৰীৰ ওপৰৰ পৰা এখন ফেৰীত যাম, সেই ফেৰীৰ ওপৰৰ পৰা। ধন্যবাদ।